viewers, Mimi's Kitchen of Flavours or Anity video lo apnal kog swagatam janaisu. Aji bohuti na beauty pasat apnal kor agoloi boli ahilu. Ete ekdom khoru uzu recipe loi. Aru logote amar Facebook or eti group ase hetu hol tumi kono alongkar nai tumar porichoy. Ami dugora ki jomas bhogni oni aru moi mili group to sisti korisilu. Hei group to te jekol sodosyai likhamela kori group to orihona jogai ase teulokok loi ekhon ami aloshoni sisti korilu. Hei aloshoni kon hol tumi alongkar. Heya ami Guwahati Press Clubot joa shonibare unmochon korilu take apnalokok agoloi loi ahisu. Apnaloke saukesun bolu. Moya konilosu sarita ealosu kazu apnalokor hisab onukori lole hobo moya losu piyaz losu tinita piyaz yar tinitar piyazor duta moy beleke aru eta moy okoman dark brown color kori moy bhajilom ya hol kosori methi এই সকলোখিনি মই কেনেকে কি করিম বলকছন চাও কই মিক্সিত মই পিয়াজ বু হৰ হৰকে কাটি মিক্সিত দিব কাৰণে কাজুখিনিও মই ওপৰ দি দিছো কেনেদি যেহেতু মিক্স মিশ্ৰণটো অকণমান পাতল হ'ব লাগিব সেইবাবে মই ইয়াত অকণমান পানী দি দিছোঁ পানীটো দি মই গ্ৰাইণ্ড কৰি দিম কণীকেইটা বইল কৰি ল'লোঁ এতিয়া মই কাটি ল'ম এনেকৈ মই কণীটো কাটি ল'ম নিমখ দি লৈছো যিহেতু আমি ইয়াত হালধি নিদিওঁ সেইবাবে মই অকণমান জলকীয়া গুড়ি আৰু মছলা মিলাই পেলাই দিছোঁ এতিয়া মই এনেকৈ ভালকৈ গোটেই কণীটোত লেট খাই যোৱাকৈ দিছোঁ এতিয়া মই কচুৰি মেথিখিনি ফ্ৰাই কৰি ল'ম এয়া হৈ গৈছে মই নমাই থ'ম এতিয়া মই পিঁয়াজখিনি গোল্ডেন ব্ৰাউন কালাৰ কৰিবৰ কাৰণে ফ্ৰাই কৰি ল'ম একদম কম তেল দি পেলাই ফ্ৰাই কৰিব লাগিব তেল গৰম হৈছে মই এতিয়া পিঁয়াজখিনি মই সৰু মিহি মিহিকৈ কাটি থৈছিলোঁ অকণমান হৈছেগৈ আৰু অকণমান সময় গেছটো কম কৰি মই ফ্ৰাই কৰাৰ বাবে দেৰি লাগিছে বেছি যদি ক'লা হৈ যায় টেষ্টটো নালাগিব
এয়া হৈ গ'ল মই এটা নমাই থম ইয়াত অলপ মই আছে রিফাইন আৰু অকণমান মই দি দিছোঁ এতিয়া তেল গৰম হৈ মই অলপটো দি দিলোঁ অকণমান ৰঙচুৱা কৰি নমাই থ'ম যিহেতু ইয়াত মই হালধি দিয়া নাই কালাৰটো বৰ নুঠিব এয়া হৈছে মই এতিয়া নমাই থ'ম তেল যিখিনি আছে মই তাতে এতিয়া তেজপাত লং ইলাচি ইলাচি আৰু মই ইলাচি নাই ডালচেনি আৰু মই লংহে দিছোঁ আপোনালোকে ইলাচিও দিব পাৰে যদি তেল নিদি আপোনালোকে বাটাৰো দিব পাৰে এতিয়া মই ইয়াতে যিখিনি মই পিচি লৈছিলোঁ পিঁয়াজ আৰু কাজু মিশ্ৰণখিনি দি দিলোঁ একেবাৰে সহজ পদ্ধতিত শিকাইছোঁ সহজেই এই ৰেচিপিটো কোনোবা আলহী আহিলে আপোনালোকে ঝটপট বনাই খুৱাবও পাৰিব বৰ বেছি ৰঙা কৰিব নালাগে মই গেছটো অলপ চিম কৰিয়েই লৈছোঁ গোটেইখিনি শুকাই যাব অকণমান যিটো পিঁয়াজৰ পৰা পানী ওলায় পানীটো যেতিয়া শুকাই যাব তেতিয়া মই ইয়াতে নিমখ দিম এতিয়া মই ইয়াতে এতিয়া কেঁচা জলকীয়া এটা দিছোঁ মানে পিঁয়াজ আৰু কাজুৰ মিশ্ৰণটো অকণমান মিঠা কৰিব মিঠাটো ভাল নালাগে ভাতৰ লগত খাবলৈ মই যিহেতু ভাতৰ লগত খাম আজি সেইবাবে মই ইয়াত জলকীয়া এটা দিছোঁ জলকীয়া গুড়ি দিলেও ভাল লাগে মই কেঁচা জলকীয়া এটাই দিছোঁ এতিয়া মই নিমখ দি দিম ইয়াতে পানীটো যিহেতু শুকাই গৈছে অকণমান নিমখ সোৱাদ অনুসৰি দিব আপোনালোকে যদি কম যেন দেখে অকণমান টেষ্ট কৰি চাব মই ইয়াত এচামুচে দিছোঁ এয়া হৈছেগৈ মই ইয়াত এতিয়া পানী দিম এই ছাইডত লগাব যেতিয়া এৰি আহে তেতিয়া মন কৰিব ছাইডত যিখিনি লাগি আছে সেইবোৰ যেতিয়া এৰি আহিব তেতিয়া জানিব আপোনাৰ ভজাটো হৈ গৈছে এতিয়া মই ইয়াত পানী দি দিম পানীটো প্ৰথমতে মই অকণমান কণীকেইটা ডুব যোৱাকৈ দিম যিহেতু অকণমান দেৰি উতলাম যে পানীটো অকণ কমি যাব পাৰে সেইবাবে মন কৰিব আপোনালোকে পানী যিমানটো আপোনালোকে গ্ৰেভি কৰিম বুলি ভাবে সিমান পৰিমাণত পানীটো দিব এয়া উতলটো আহিছে মই ইয়াতে এতিয়া কণীকেইটা দি দিম এয়া উতলটোৰ লগত মিলি একদম সহজ এই ৰেচিপিটো বনাবলৈ খাই যেনেকুৱা সোৱাদ
লাগে এনেকৈ বনায়ো ভাল লাগে ইজি প্ৰচেছত হৈ যায় গেছটো কমাই ললো এতিয়া মই ইয়াতে যিখিনি মই ফ্রাই কৰি থৈছিলোঁ কচুৰি মিঠি সেইখিনি মই ইয়াত দি দিম মই লৰাই দিছোঁ অকণমান উতলটো আহক কচুৰি মিঠিটো মিক্স হৈ গ'লে বেছি ভাল লাগে আমাৰ এই কোৰ্মা ৰেডিয়েই হৈছেগৈ ওপৰত মই যিখিনি গোল্ডেন ব্ৰাউন কৰি মই পিঁয়াজ কৰি থৈছিলোঁ সেইখিনি এনেকৈ ওপৰত দি দিম ধুনীয়া কালাৰ হৈ আহিব শেষত একদম অকণমান মই চেনি দিছোঁ চেনিটো অপশ্যনেল হয় আপোনালোকে দিবও পাৰে নিদিবও পাৰে কৈছে আমাৰ এগ কোৰ্মা শেষত অকণমান দৈৰে গাৰ্নিচিং কৰি দিছোঁ পদুনাৰ পাতখিলা দি সজাই দিলোঁ এই কোৰ্মা খুব সুব্যঞ্জন এই কোৰ্মা সহজ পদ্ধতিত বনোৱা আপোনালোকে ভাতৰ লগতো পৰিৱেশন কৰিব পাৰিব ৰুটি বা নান সকলো লগতে পৰিৱেশন কৰিব পাৰিব ভিডিঅ'টো চাই কেনে পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে যিসকল নতুন ভিউৱাৰ্ছে চাই আছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰি দিয়ে আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি উপস্থিত হৈছোঁ সেই গুৱাহাটী প্ৰেছ ক্লাবত এখন ফেচবুক গ্ৰুপত তুমি কুলৰ অলংকাৰ নাৰী তোমাৰ পৰিচয় বুলি এদিন ফেচবুক মহিলা গ্ৰুপত এখন আলোচনী অনুষ্ঠান কৰিবলৈ যদি আমি আগবাঢ়িছোঁ আপোনালোকক সকলোখিনি আমি দেখাই যাম কেনেকৈ কি হৈছে আপোনালোকে চাবলৈ আগবাঢ়ক নমস্কাৰ আজিৰ এই আলোচনী উন্মোচন সভাত উপস্থিত হোৱা অতি সন্মানীয় নিমন্ত্রিত অতিথিসকল লগতে বিভিন্ন ঠাইৰ পৰা আহি আমাৰ মাজত উপস্থিত হোৱা আমাৰ অতি মৰমৰ সখীসকল সকলোকে মই মোৰ শ্ৰদ্ধা আৰু মৰম নিবেদন কৰিছোঁ আজিৰ এই কৰ্ম উন্মোচনী বৈঠকখনৰ আগ ধৰিবৰ বাবে মই বনশ্ৰী শইকীয়া অনুৰোধ জনাম ধন্যবাদ প্ৰথমতে সকলোকে এই বিশেষ অনুষ্ঠানত সকলোকে মই সম্ভাষণ জনাইছোঁ আৰু প্ৰথমতে মই যিটো আমাৰ আজিৰ উদ্দেশ্য যি এই গ্ৰুপৰ যিটো নাম নাৰী তুমি গুণৰ অলংকাৰ তাৰ বিষয়ে অকণমান ক'বলৈ বিচাৰিছোঁ নাৰী নাৰী যাৰ অবিহনে পৃথিৱী কল্পনাই কৰিব নোৱাৰে অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপিকা প্ৰাগজ্যোতি কলে ভূটানী বিভাগ বাইদেউক আমি সভানেত্ৰীৰ আসন দখল কৰিবলৈ অনুৰোধ জনাওঁ
উদ্দেশ্য ব্যাখ্যা মই অনন্ত দত্ত বৰালক মনসুনে অনুরোধ জনাইছো এই আমার ফোন ফোনবোৰ মানে ক্ষমা কৰি দিয়ে আৰু আজি সভাৰ সময় আজি গ্ৰন্থ বৈঠকৰ সভানেত্ৰী দায়িত্ব তথা পাৰ্চিটিজ কলেজৰ অৱসৰপ্ৰাপ্ত মুৰব্বী অধ্যাপিকা ডক্টৰ সোণালী বুঢ়াগোহাঁই বাইদেউ বিশিষ্ট অতিথি বীৰেন্দ্ৰ কুমাৰ দাস ডাঙৰীয়া ডেকা মোৰ বান্ধৱী জ্যোতিষী ডক্টৰ বৰ্ণালী শৰ্মা বন্ধুৰ দিহিত লগতে মোৰ অতি মৰমৰ সখীসকল সকলোৱে মোৰ আন্তৰিক শ্ৰদ্ধা আৰু মৰম সিঁচাইছিল আজি আমি ইয়াত মিলিত হোৱাৰ প্ৰধান উদ্দেশ্য হ'ল বহুদিনীয়া এটা আমাৰ পৰিকল্পনা এই পৰিকল্পনাটো আমি আজি বহুদিনৰ পৰা কৰি আহিছিলোঁ লিখা মেলাবোৰ কৰি আছিলোঁ কম কমকৈ নজনা নুশুনাকৈ বহুতখিনি আমি কৰিছিলোঁ চবেই লোকৰ পৰা শিকি কাৰোবাৰ কবিতা পঢ়ি ভাল লাগে কবিতাখিনি পঢ়োঁ পঢ়াৰ পিছত কওঁ তো মোক এটা কবিতা লিখোঁ নেকি এনেকুৱা ধৰণে কবিতা অলপ অলপ কৈ কৈ আমি কবিতাবোৰ লিখিছিলোঁ কবিতা লিখি এনেকৈ মই মাগিছোঁ ইয়াকে মই এতিয়া মই জনাই দিওঁ আমাৰ বেদপথখন মৰমৰ ভণ্টি মিমি ডিম্পি ডিম্পিয়ে সজাইছে খুব ধুনীয়া অলংকাৰ অলংকাৰ তাই কৰিছে তাইক আমি অকণমানকৈ চিনাকি কৰি দিওঁ আৰু তাই স্বামী হিমাংশু আহক আমাৰ মাজলৈ হিমাংশুৱে খুব ধুনীয়া বলাই খুব ধুনীয়া একচুৱেলি হিমাংশু আমাৰ এতিয়া অলপতে তেখেতৰ বিষয়ে কৈছোঁ হিমাংশুৰ ফালৰ পৰা আমাৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰধানমন্ত্ৰী এখন খুব ধুনীয়া আৰ্ট তেওঁৰ ফালৰ তেওঁৰ আৰ্ট এখন দেখাই আপোনালোকে চাগে দেখিব পাইছে পেপাৰখন নিউজ চেনেলটো ওলাইছে খুব ধুনীয়া আৰ্ট এটা কৰি দিছে সেই আৰ্টখন তেখেতক উপহাৰ দিছে আমাৰ গৌৰৱ হিমাংশুৰ লাইভটো কৰি আছে কোনোবাই হিমাংশু আজি গৌৰৱ কৰিছোঁ হিমাংশু ডিম্পিক লৈ আমাৰ গৌৰৱ আমাৰ হিমাংশু ডিম্পিৰ হাজবেণ্ড বুলি নহয় কিন্তু সি মোৰ ভাইটি বুলি ধৰিছোঁ ঠিক আছে এতিয়া আমি তাই অকণমান কিবা এখন ইমানখিনি কৰিছে তাই কিবা এটা বোলো মিমি তাই মিমি বুলি মাতোঁ মিমি কিবা এটা তোমাক দিওঁ তাক বা তোমালোকক মই এনেই কৰিছোঁ তোমালোকে সেইবোৰ কাম নকৰিবা পাৰিছোঁ তাইক তেনেকৈ অকণমান দিছোঁ অকণমান কিবা এখন গামোচা এখনে আমি তেওঁলোকক দিব বিচাৰিছোঁ দুইজনৰ মাজতে সৰু আহা এতিয়া তোমালোকৰ ফালৰ পৰা অকণমান আমাৰ সাহস সঁচাকে আগতে কৈছোঁৱেই যে মই মোৰ মনৰ মাজত উকমুকাই থকা কিছুমান শব্দক মই কিবা এটা ৰূপ দিবলৈ চেষ্টা কৰোঁ মই নিজে কবিতা বুলি ভাবোঁ হয়তো আপোনালোকে বা অন্যৰ ওচৰত সেইখিনি কবিতা নহ'বও পাৰে তথাপিও মই পাঠ কৰিছোঁ কবিতাৰ শিৰোনাম কলিজাল অসুখ কলিজাল অসুখ তই যেতিয়া সপোন হৈ পৰিছিল মোৰ মনত এটা জোনা নাম তই যেতিয়া পিৰিকাইছিল চকুজুৰি এজাক তৰাই নিৰম পৰাইছিল মনত আছে তই যে খিলখিলা হাঁহিছিল প্ৰথমবাৰ সেই হাঁহো Thank you.
সদাবৰ পৰাই আগবঢ়াব বৃন্দা দত্ত প্ৰজ্ঞা। তুমি গুণৰ অলংকাৰ নাৰী, তোমাৰ পৰিচয় ৰূপৰ আজি হেঁপাহ আশা আৰু আৱেগবোৰ আমি পোৱা আগবঢ়াই লৈ আহিলোঁ আপোনালোকৰ ওচৰলৈ তুমি অলংকাৰ নামেৰে আলোচনীখনেৰে। আপোনালোকৰ ইমান বহুমূলীয়া সময় আজি আমালোকক আমাক দিলে আমি নথৈ আনন্দিত, আৰু যিখিনি আমাৰ আশা আছিল সকলোখিনি আশা আজি আলোচনীখনৰ যোগেদিয়ে আমি আপোনালোকৰ আগলৈ লৈ আহিছোঁ, সকলোখিনি পাঠকৰ হাতলৈ বুলি আগবঢ়াইছোঁ। আমি আশা কৰিছোঁ আলোচনীখন আপোনালোকে পঢ়ি ভাল পাব।